12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেন মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট। বিবাহক লৈ উখল মাখল হৈ পৰিছে গুজৰাটৰ জামনগৰ। জামনগৰত প্ৰাগ বিবাহ অনুষ্ঠানৰ বৰ্ণাঢ্য আয়োজন। অনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰলৈ ঢাপলি মেলিছে VIP VVIP। নামী দামী তাৰকাৰে ভৰি পৰিছে জামনগৰ। কিন্তু কাইলৈৰ পৰা 3 মাৰ্চলৈ জামনগৰত অনুষ্ঠিত হ'ব অনন্ত আৰু ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠান। ইতিমধ্যে জামনগৰত উপস্থিত হৈছে বলিউড হলিউডৰ বহু তাৰকা। ৰিহানা আৰু যাদুকৰ ডেভিড ব্লেইনকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে পৰিৱেশন কৰিব অনুষ্ঠান। অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিৎ সিং, অজয় অতুল আৰু দিলজিৎ দুসাঞ্জ। তদুপৰি বলিউডৰ নামী দামী তাৰকা, ব্যৱসায়িক ক্ষেত্ৰৰ ৰথি মহাৰথীসকলো উপস্থিত থাকিব প্ৰাগ বিবাহৰ অনুষ্ঠানত। অনন্ত আৰু ৰাধিকাৰ প্ৰাগ বিবাহৰ অনুষ্ঠানত ভিৰ কৰিছে বলিউডৰ তাৰকাই। জামনগৰত উপস্থিত হৈছে বলিউডৰ জনপ্ৰিয় অভিনেতা সলমান খান। মাজনিশাই জামনগৰ বিমানবন্দৰত উপস্থিত হয় সলমান খান। অনন্ত ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢপলি আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকাও। জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল। জামনগৰ বিমানবন্দৰত ৰিহানাৰ দলক জনালে উষ্ম আদৰণি। আম্বানী পৰিয়ালে আৰম্ভ কৰিছে অন্ন সেৱা। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱাৰ আয়োজন কৰিছে আম্বানী পৰিয়ালে। জামনগৰৰ ৰিলায়েন্স টাউনশ্বিপৰ সমীপৰ জগৱাদ গাঁৱত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী, অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টকে ধৰি আম্বানী পৰিয়ালৰ অন্যান্য সদস্যই গাঁৱৰ মানুহক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰে। বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগপতি পিতৃ বীৰেণ্ট মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টেও অন্ন সেৱাত অংশগ্ৰহণ কৰে। 51,000 স্থানীয় বাসিন্দাক খাদ্যৰ যোগান ধৰা হ'ব। খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদান গাধৱীৰ লোকসংগীত উপভোগ কৰে। আম্বানী পৰিয়ালত অন্ন সেৱা পৰম্পৰা পুৰণি। আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়তো অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাইছিল। News18 অসম নৰ্থ ইষ্ট।